নমস্কাৰ, মই শ্ৰী পলাশ ৰাজবংশী। আজি মই এটা স্পেচিয়েল ট্ৰিক লৈছোঁ। কি ট্ৰিক? এলজেব্ৰা ট্ৰিক। এলজেব্ৰা ট্ৰিক, এতিয়া এই যিটো ট্ৰিক, এই ট্ৰিকটো সকলোৰ কাৰণে প্ৰযোজ্য, সকলোকে লাগিব। ক্লাছ 7, 8, 9, 10 আপ টু আপাৰ লেভেলৰ যিমান আছে সকলোকে মই ভাবোঁ এই ট্ৰিকটো প্ৰয়োজনীয়। এই ট্ৰিকটো প্ৰয়োজনীয় কেতিয়া? যেতিয়া আমি কি হয় শ্বৰ্টকাট ক'ব লগা হয়, শ্বৰ্টকাট খুব কম সময়ত ট্ৰিক পাতে কি আচলতে কম সময়ত আমি যেতিয়া ভেলুবিলাক ওলাব লগা হয়, বা কিছু এই এই এলজেব্ৰা ট্ৰিক, এই ট্ৰিকটো যেতিয়া আমি ফৰ্মুলাবিলাক মনত থাকে, এ প্লাছ বি হ'ল স্কুৱেৰ, এ প্লাছ বি হ'ল কিউব, এ মাইনাছ বি হ'ল কিউব, যিবিলাক আমি ফৰ্মুলাবিলাক যদি মনত ৰখাত অসুবিধা হয়, তেতিয়া আমি এই ট্ৰিকটো ফ'ল' কৰিম বা সময় বচাবৰ কাৰণে। এতিয়া আমি এই ট্ৰিকটো যদি কৰিব লগা হয়, এনে আমি যদি নৰ্মেলি যদি গণিত কৰিব লগা হয়, ক্লাছ পৰীক্ষাত যদি গণিতবিলাক এইটো মই যেতিয়া তেতিয়া আমি কি কৰিম, মই গণিত কৈ দিছোঁ যে কি আছে ইয়াতে এক্স ৱাই আছে, এক্স ৱাই এক্স ৱাই ইনটু আছে, আৰু কি আছে এক্স স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ। গণিত কি কৈছে মই প্ৰথমতে কৈ দিছোঁ, ইফ এক্স ৱাই ইজ ইকুৱেল টু 18 এণ্ড এক্স স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ ইজ ইকুৱেল টু 45, দেন ফাইণ্ড দ্য ভেলু অফ এক্স প্লাছ ৱাই। যে এক্স ৱাই 18 হ'লে এক্স স্কুৱাৰ প্লাছ আৰু ৱাই স্কুৱাৰ কি 45 হ'লে আমি কাৰ ভেলু আমি নিৰ্ণয় কৰিব লাগে, আমি ভেলু উলিয়াব লাগে কাৰ, এক্স প্লাছ ৱাইৰ ভেলু আমি কিমান হয় উলিয়াব। এতিয়া দিশটো কেনেকুৱা হ'ব, যে কি আছে আমি নৰ্মেলি গণিত কৰোঁ, কি আছে যে স্কুৱাৰ আছে নহয় গতিকে স্কুৱাৰ থকা সূত্ৰ কি হ'ব পৰিব। গতিকে কি আছে যদি আমি এনেকৈ কৰোঁ যে কি আছে যে কি হ'ব, আমি লিখিলোঁ যে এক্স প্লাছ ৱাই হোল স্কুৱেৰ ইজ ইকুৱেল টু ফৰ্মুলাটো কি হয় এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ টু এক্স ৱাই। তেতিয়া কি হ'ব আমাৰ যে কি আছে এক্স প্লাছ ৱাই, আমি নাজানো এইটো ওলোৱা নাই, আমি দিয়া নাই ভেলুটো, এক্স প্লাছ ৱাই হোল স্কুৱেৰ থাকি যাওক ইয়াতে, এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ লৈকে আছে 45, ইয়াতে লিখি আমি 45, এইখিনি মানে 45 আছে, প্লাছ টু এক্স ৱাই মানে কিমান দিয়া আছে আমাক 18 দিয়া আছে, ইয়াতে লিখিলে আমি কিমান 18 লিখিলোঁ। এতিয়া কি হ'ব এক্স প্লাছ ৱাই হোল স্কুৱেৰ ইজ ইকুৱেল টু কিমান হ'ব, এইটো 45 প্লাছ 18 দুগুণ কিমান হ'ব, 18 দুগুণ 37 কি হ'ব, এইটো এক্স প্লাছ ৱাই হোল স্কুৱেৰ ইজ ইকুৱেল টু প্লাছ কৰিলে কিমান হ'ব, এইটো 11 আৰু ওৱান আহিব, গতিকে 781, গতিকে কাৰ বৰ্গ হ'ব 81, এতিয়া 81, গতিকে এক্স প্লাছ ৱাই হোল স্কুৱেৰ ইজ ইকুৱেল টু 81 মানে কি হ'ল হয় 9 স্কুৱেৰ, দুটা দুয়োফালে কি হ'ব দুয়োফালে স্কুৱেৰ স্কুৱেৰ কি আছে দেখা দিব কিমান এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 9, মানে এক্স প্লাছ ৱাই কি হ'ব 9, এইটো মেছেজ ইয়াত কৰিছিলোঁ মই। এতিয়া ট্ৰিকটো কৰি চাওঁ, ট্ৰিকটো কৰিলে কেনেকুৱা হ'ব, ট্ৰিকটো কৰিলে আমি এইটো এনচাৰ পাওঁ নে নাপাওঁ চাওঁ, এক্স প্লাছ ৱাই মানে কি পাওঁ 9 পাওঁ নে নাপাওঁ আমি চাই লওঁ। এতিয়া আমি চাব লাগিব যে কি এক্স ৱাই ইজ ইকুৱেল টু কি আছে এক্স ৱাই ইনটু এফ কি আছে 18, এতিয়া কিবা দুটা এক্স মানে এক্স কিবা এক্স মানে কিবা এটা নাম্বাৰ, ৱাই মানে কিবা এটা নাম্বাৰ, দুটা নাম্বাৰ ইনটু এফ কি হৈ আছে 18 হৈ আছে, আমি চাওঁ যে কি কি নাম্বাৰ আমি ইনটু কৰিলে 18 পাওঁ, আমি কি পাওঁ 9 দুগুণ কিমান হয় 18, 9 দুগুণ 18, আৰু কি নম্বৰে যে 6 3 গুণ 18, 18 1 18 হ'ব, কিন্তু আমি সেইটো নলওঁ, 18 1 18 সেইটো হ'ব কিন্তু আমি সেইটো নলওঁ। এতিয়া চাওঁ দুটা ইনটু এফ কি হৈ আছে 18 হৈ আছে, 9 দুগুণ 18 হয়, 6 3 গুণ কিমান হয় 18 হয় 18 হয়। এতিয়া আমি স্কুৱাৰ হ'বলৈ 45 হ'ব লাগিব নহয়, যে এক্স স্কুৱাৰ ৱাই স্কুৱাৰ হ'বলৈ কিমান হ'ব লাগিব 45 হ'ব লাগিব, যদি আমি এক্স ৱাই যদি 9 ধৰোঁ আৰু ৱাই ৱাই যদি কিমান ধৰোঁ আমি যদি 2 ধৰোঁ, আমি চাওঁ যে 9 স্কুৱাৰ মানে কিমান হ'ব 81 প্লাছ ৱাই স্কুৱাৰ কিমান হ'ব 2 আছে 2 হ'ব, গতিকে হ'ব 4, গতিকে হ'ব 81 ফল লগিলে 85 হৈ যাব, ইয়াত আছে 45, গতিকেতো হ'ব নোৱাৰে, সেইটো হ'ব নোৱাৰে, গতিকে আমি কি নাম 6 এক্স ভেলু আমি এক্স ভেলু আমি কি ধৰিলোঁ এক্স এক্স ভেলু ল'লোঁ আমি 6 ভি ধৰিলোঁ আৰু ৱাই ভেলু ধৰিলোঁ আমি কিমান ৱাই ভেলু ধৰিলোঁ আমি 3, তাৰমানে এক্স ৱাই ভাবিলোঁ আমি 6 আৰু ৱাই ভেলু ভাবিলোঁ আমি 3। এতিয়া চাওঁ আমি এক্স স্কুৱাৰ ৱাই স্কুৱাৰ কৰি চাওঁ যে এক্স স্কুৱাৰটো কিমান আছে, তাহলে কিমান হ'ব 6 স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ কিমান হ'ব 3 স্কুৱাৰ কৰিলে কিমান হ'ব, এইটো আমি এনচাৰটো কি পাম 6 স্কুৱাৰ 36 প্লাছ এইটো কিমান হ'ব 3 স্কুৱাৰ মানে 9, গতিকে 37 নহয় কিমান হয় 45 হৈ গ'ল, ৰিজাল্টটো আহিব 45 হ'ব লাগে, 45 হ'ব, তাহলে কি পালোঁ আমি এক্স মানে পালোঁ কিমান এক্স মানে 6 আৰু ৱাই মানে পালোঁ কিমান আমি 3, 9, তাহলে আমি লাগে কি এতিয়া এক্স মানে যিহেতু 6 হ'ল ৱাই মানে 3 হ'ল, গতিকে এক্স প্লাছ ৱাই লাগে, গতিকে কি হ'ব এক্স প্লাছ ৱাই মানে ইয়াত আমি কি বহাই দিম, ইয়াত বহাই দিম আমি 6, ইয়াত বহাই দিম আমি কিমান 3, গতিকে কি হ'ব 6 প্লাছ 3, তাহলে কি হ'ব এনচাৰটো আমাৰ কিমান হ'ল 9 হৈ গ'ল, যিটো লাগে এক্স প্লাছ ৱাই মানে কি হৈ গ'ল আমাৰ 9, ইয়াতে পাইছিলোঁ আমি কিমান 9, গতিকে আমি এই ট্ৰিকটো ফ'ল' কৰি গ'লে আমি কি কৰিব পাৰোঁ এই এলজেব্ৰাত এই এলজেব্ৰা এই ট্ৰিকটো আমি ফ'ল' কৰিবলৈ কি কৰিব পাৰোঁ আমি এনেকৈ ভেলুবিলাক আমি উলিয়াব পাৰোঁ। এতিয়া এটা অন্য এটা এক্সাম্পললৈ আহোঁ।
এতিয়া আহক আমি অন্য এটা এক্সাম্পললৈ আহোঁ যে কি লিখি ৰাখিছোঁ মই ইয়াতে কুৱেশ্যনটো লিখি ৰাখিছোঁ ইফ এক্স মাইনাছ ৱাই ইজ ইকুৱেল টু ফ'ৰ এণ্ড এক্স ৱাই ইজ ইকুৱেল টু ফিফটি টুৱেণ্টি টুৱেল্ভ দেন ফাইণ্ড দ্য ভেলু অফ এক্স কিউব মাইনাছ ৱাই কিউব হ'ল আমি ভেলু কাৰ ভেলু ল'ব লাগে এক্স কিউব মাইনাছ ৱাই কিউবৰ ভেলু আমি কি কৰিব লাগে ইয়াতে উলিয়াব লাগে এতিয়া কেনেকৈ উলিয়াম ভেলুটো যে কি আছে আমি যদি ইন জেনেৰেল যদি গণিত কৰিব লগা হয় সত্ৰিক ব্যৱহাৰ নকৰাকৈ আমি কিউবত এতিয়া কি আছে এক্স কিউব মাইনাছ ৱাই কিউব কিউবৰ সূত্ৰত পেলাম এক্স মাইনাছ ৱাই কিউব এক্স মাইনাছ ৱাই হ'ল কিউব সেইটো কৈছে আমি কিমান এনচাৰটো চাই লওঁ যে এক্স মাইনাছ ৱাই হ'ল কিউব মানে আমি কি জানো যে কি হয় এক্স কিউব মাইনাছ ৱাই কিউব মাইনাছ থ্ৰী এক্স ৱাই হ'ল ইন টু এক্স মাইনাছ ৱাই এইটো ফৰ্মুলাটো হয় গতিকে এক্স মাইনাছ ৱাই মানে কি আছে আমাৰ এক্স মাইনাছ ৱাই মানে কি দিয়া আছে আমাক দিয়া আছে ফ'ৰ গতিকে ফ'ৰ কিউব এক্স কিউব মাইনাছ ৱাই কিউব এইটো আমি উলিয়াব লাগে দিয়া নাই এক্স কিউব মাইনাছ ৱাই কিউব মাইনাছ থ্ৰী এক্স ৱাই মানে কি দিয়া আছে আমাক টুৱেল্ভ দিয়া আছে টুৱেল্ভ এক্স মাইনাছ ৱাই মানে আমাক কিমান দিয়া আছে ফ'ৰ দিয়া আছে ফ'ৰ লিখিলোঁ আমি ইয়াতে যে কি হয় ফ'ৰ কিউব মানে কিমান ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰ হ'ব এইটো কি হ'ব যে এক্স কিউব মাইনাছ ৱাই কিউব মাইনাছ এতিয়া কিমান হ'ব এইটো চাই তিনি গুণ বাৰ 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 গুণ কিমান হ'ব এশ ছয়চল্লিছ ওৱান ফৰ্টি ফ'ৰ এতিয়া কি হ'ব এক্স কিউব মাইনাছ ৱাই কিউব ইজুকুৱেল কিমান হ'ব ছিক্সটি ফ'ৰ প্লাছ ওৱান ফৰ্টি ফ'ৰ কি হ'ব এক্স কিউব মাইনাছ ৱাই কিউব প্লাছ কৰিলে কিমান হ'ব ফ'ৰ ফ'ৰ এইট ছিক্স ফ'ৰ টেন ওৱান বৰিঙে হ'ব কিমান হ'ব ইয়াতে টু জিৰ' টেন হ'ব ইয়াতে ভেলুটো কিমান হ'ব আমি কি পাম এক্স কিউব মাইনাছ ৱাই কিউব টু জিৰ' এইট টু জিৰ' এইট হ'ব এতিয়া আমি ট্ৰিকটো ব্যৱহাৰ কৰোঁ যে ট্ৰিকটো ব্যৱহাৰ কৰিলে কি হ'ব যে কি আছে যে দুটা নাম্বাৰ কি আছে ইনটু কৰিলে কিমান হয় টুৱেল্ভ এক্স এন ৱাই ইনটু কৰিলে কি এক্স এটা নম্বৰ ৱাই এটা নম্বৰ দুটা নম্বৰ ইনটু কৰিলে কিমান হ'ব টুৱেল্ভ হয় এই টুৱেল্ভ আমি কি কি আমি ইনটু কৰিলে টুৱেল্ভ পাওঁ চাওঁ যে কিমান হয় বাৰ তিনি গুণ কিমান হয় বাৰ তিনি গুণ চৰি চাৰি তিনি গুণ কিমান হয় চাৰি তিনি গুণ বাৰ চাৰি তিনি গুণ বাৰ ঠিকে আছে ফ'ৰ থ্ৰী জা টুৱেল্ভ এতিয়া আমি চাওঁ কি হয় যে ফ'ৰ কিউব ফ'ৰ এতিয়া কি মাইনাছ হ'ব লাগিব এটাৰ পৰা মাইনাছ হৈ কিনে হ'ব লাগিব ফ'ৰ হ'ব লাগিব আৰু এটাৰ পৰা অন্ত মাইনাছ হৈ কিনে হ'ব লাগিব ফ'ৰ হ'ব লাগিব গতিকে চাৰিৰ পৰা যদি তিনি বিয়োগ কৰোঁ আমি বিয়োগ কৰিলে বা তিনিৰ পৰা চাৰি বিয়োগ কৰিলে ফ'ৰ পামনে আমি অভিয়াছলি নাপাওঁ আমি এইবাৰ নহ'লে বেলেগ এটা লওঁ কি হ'ব যে আমি কি কি সংখ্যা আকৌ আমি বেলেগ সংখ্যা কি পূৰণ কৰিলে আমি কি পাব লাগিব কি কি সংখ্যা পূৰণ কৰিলে টুৱেল্ভ পাব লাগিব টুৱেল্ভ পাম যে কি হ'ব ছয় দুগুণ বাৰ ছয় দুগুণ কিমান হয় বাৰ ছয় দুগুণ ছয় ছিক্স টু জা টুৱেল্ভ এতিয়া কি হ'ব যদি ছিক্সৰ পৰা যদি আমি টু মাইনাছ কৰোঁ যদি ছিক্স মাইনাছ টু কৰোঁ এইটো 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 যদি এক্স মানে যদি ভাবোঁ আমি এক্স মানে যদি ভাবোঁ আমি কিমান হয় এক্স মানে যদি আমি ছিক্স ভাবোঁ ৱাই মানে যদি আমি টু ভাবোঁ তেতিয়া কিমান হ'ব টুৱেল্ভ হ'ল এতিয়া কিমান হ'ব ছিক্স মাইনাছ টু ফ'ৰ হ'ব ছিক্সৰ পৰা যদি মাইনাছ যদি ফ'ৰ টু যদি কৰোঁ এইটো যদি মাইনাছ যদি টু কৰোঁ তেতিয়া কিবা আমি এইটো ফ'ৰ পাওঁ ফ'ৰ পালোঁ তাৰমানে কি হ'ব ইয়াতে এক্স মানে হ'ব কিমান এক্স মানে হ'ব আমাৰ কিমান ছিক্স এতিয়া এক্স আৰু ৱাই মানে হ'ব কিমান ৱাই মানে হ'ব কিমান টু হৈ গ'ল এতিয়া আমি কি হ'ব লাগিব কিউব কৰি পেলাই মাইনাছ এক্স কিউব এক্স কিউবৰ ভেলুটো কি আছে এক্স কিউব উলিয়াব লাগে আৰু ভেলু এক্স কিউব মাইনাছ ৱাই কিউব গতিকে কি হ'ব এক্স কিউব এক্স মাইনাছ হৈছোঁ আমি কিমান ছিক্স ছিক্স কিউব মাইনাছ ৱাই কিউব মানে কিমান হ'ব টু টু কিউব ছিক্স কিউব ছয় ছিক্স কিউবৰ ভেলু কিমান হয় টু হাণ্ড্ৰেড ছিক্সটিন মাইনাছ টু কিউবৰ ভেলু কিমান হয় এইট গতিকে দুই ষোল্ল পৰা আগলৈ থাকিব কিমান টু জিৰ' এইট টু জিৰ' এইট এইটো আৰু এইটো আমি চেম ভেলু পালোঁ গতিকে এইটো সঠিক ব্যৱহাৰ কৰি আমি খুব কম সময় ভেলু আমি কি কৰোঁ মেথছবিলাক এতিয়া আমি এইটো মেথছ কৰিছোঁ কিন্তু কি আছে যে ইফ এ কিউব প্লাছ বি কিউব ইজ ইকুৱেল টু ছেভেণ্টি টু এণ্ড এ বি ইজ ইকুৱেল টু এইট দেন ফাইণ্ড দ্য ভেলু অফ এ প্লাছ বি যদি কি আছে এ কিউব প্লাছ বি কিউব মানে ছেভেণ্টি টু হয় এ বি মানে কি হয় এইট হয় আমি কাৰ ভেলু তেতিয়া আমি কাৰ ভেলু নিৰ্ণয় কৰিব লাগে আমি ভেলু নিৰ্ণয় কৰিব লাগে এ প্লাছ বিৰ ভেলু আমি কিমান হয় আমি এইটো উলিয়াব লাগে এতিয়া মই এইটো এইটো মেছটো ডাইৰেক্ট মই ট্ৰিকটো ব্যৱহাৰ কৰিবলৈ কৰি দিম মই ডিটেইলছ কৰি দিয়া নাই ট্ৰিকটো ব্যৱহাৰ কৰিছোঁ যে আমি চাম যে কি আছে
যে দুটা সংখ্যা পূৰণ হৈ পেলাই কি আছে এইট আছে, এ বি কিবা এটা নাম কিবা দুটা নাম্বাৰ ইনটু হৈ পেলাই কি আছে এইট হৈ আছে। এতিয়া কি কি নাম্বাৰ এইট ইনটু কৰিলে আমি এইট পাওঁ চাওঁ, সেই কথা মানে এইটো চাই লওঁ যে কিমান হ'ব, দুই চাৰি গুণ কিমান হ'ব, দুই চাৰি গুণ কিমান হ'ব আঠ, টু ফ'ৰ যা এইট, এইট ওৱান যা এইট, সেইটো হয় এইট ওৱান যা এইট। এতিয়া হ'ব লাগিব কিমান হ'ব লাগিব, আমি ছেভেণ্টি টু পাব লাগিব, ইয়াতে ছেভেণ্টি টু, এইট ওৱান যা এইটো মই লিখা নাই, ইয়াত পাব লাগিব আমি কিমান পাব লাগিব ছেভেণ্টি টু পাব লাগিব। এতিয়া চাই লওঁ কিউব কৰি পেলাই আমি এইটো ধৰক আমি ধৰিলোঁ এইটো কিমান ধৰিলোঁ, এইটো ধৰিলোঁ মই এ বুলি ধৰিলোঁ, এইটো ধৰিলোঁ মই কি বুলি ধৰিলোঁ, মই এইটো ধৰিলোঁ মই বি বুলি ধৰিলোঁ। এতিয়া টু কিউব আৰু ফ'ৰ কিউব কৰি পেলাই আমি কি পাওঁ, ছেভেণ্টি টু পাওঁ নে নাপাওঁ চাওঁ। কি হ'ব যে টু কিউব কৰিলে কিমান হ'ব, টু কিউব প্লাছ ফ'ৰ কিউব কিমান হ'ব, যে টু কিউব মানে কিমান হ'ব এইট, ফ'ৰ কিউব মানে কিমান হ'ব ছিক্সটি টু, পাই গ'লো আমি প্লাছ কৰিলে কিমান পাওঁ, যে ছিক্সটি ফ'ৰ এইট প্লাছ কৰিলে কিমান হ'ব ছেভেণ্টি টু, আমি প্ৰথমতে আমি কি হ'লোঁ ছাকচেছ হ'লোঁ, মানে কিমান হ'ব ছেভেণ্টি টু হ'ব। গতিকে আমি কি পালোঁ, এৰ ভেলু আমি পালোঁ কিমান টু, বিৰ ভেলু আমি পালোঁ কিমান ফ'ৰ, গতিকে কি হ'ব এ প্লাছ বি লাগে, গতিকে এ প্লাছ বি লাগে নহয়, এ প্লাছ বি আমি এ মানে পালোঁ কিমান, এ মানে পালোঁ আমি টু প্লাছ বি মানে পালোঁ আমি কিমান ফ'ৰ, গতিকে কিমান হ'ব এ প্লাছ বি লাগে টু প্লাছ ফ'ৰ লগ লাগি হ'ব ছিক্স, তাৰে আমি কি হ'ব এ প্লাছ ভেলু আমি কিমান পাম, এ প্লাছ বি ভেলু আমি পাম ছিক্স এইটো। গতিকে এই এইটো ঠিক ব্যৱহাৰ কৰি আমি এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ গণিত আমি কি কৰিব পাৰোঁ, খুব কম সময়ৰ ভিতৰত আমি ছল্ভ কৰিব পাৰিম। আৰু এনেকুৱা ধৰণৰ গণিত আপোনালোকে নিজে কৰি চাব ঘৰত, বা ল'ৰা ষ্টুডেণ্টবিলাকক কৈছোঁ তোমালোকে নিজে কৰি চাবা, যিবিলাক তোমালোকৰ পাঠ্যক্ৰমত থকা এনেকুৱা গণিত আছে এইট ক্লাছ এইটত বিশেষকৈ এনেকুৱা ধৰণৰ গণিত বেছি আছে, গতিকে কৰি চাবা। গতিকে আজিলৈ এইটো ভিডিঅ' ইমানতে সামৰণি মাৰিছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে, যদি ভাল পাইছে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু লাইক কৰিব আৰু আমাক।